আমাৰ যিবিলাক বন্ধু বাহিৰত গৈ যিবিলাকে কষ্ট কৰি পইচা উপাৰ্জন কৰাৰ পিছতো তেওঁলোকে প্ৰাণো তেওঁলোকৰ বলিদান দিবলগীয়া হয়, কেতিয়াবা দুখ লাগে। গতিকে সবেই যদি এই ধৰণৰ খেতি কৰাৰ যিবিলাকে হেৰি কৰে, গতিকে তেওঁলোকক যথেষ্ট লাভান্বিত হ'ব পাৰে এই খেতি কৰি। গতিকে মই তেওঁলোকক এটাই অনুৰোধ কৰিব বিচাৰিছোঁ যে এইবিলাক এই ধৰণৰ খেতি কৰক, কম সময়ত বেছি উপাৰ্জনৰ খেতি হয় এইটো ড্ৰেগন। ময়ো বাহিৰত গৈছিলোঁ এসময়ত, তাত গৈ কি ধৰণৰ কি কাম কেনেধৰণৰ কাম কৰিব লাগে মই সব জানো। গতিকে সেইটো জানি বুজি মই এতিয়া বৰ্তমান মই ফাৰ্মাৰ এই ধৰণৰ খেতি কৰি সন্তুষ্ট আৰু। কিমান বিঘাত কৰিছিলে? মই ইয়াত মেক্সিমাম মোৰ এক বিঘা আছে ইয়াত, গতিকে মোৰ ভৱিষ্যতে এক্সটেনশ্যন হ'ব। হয় হয়, পৰিকল্পনা মোৰ 3 বিঘাত কৰাৰ এইবছৰ। পুলি ক'ৰ পৰা আনিছিলে আপুনি? পুলি মই ওদালগুৰিৰ পৰা আনিছোঁ এজন বড়ো মানুহৰ পৰা। তেওঁ মোক যথেষ্ট সহায় কৰিছে, ট্ৰেইনিঙো দিলে 2-3 দিন, তাতে বহি মই এই বিষয়ত জ্ঞান আহৰণ কৰি খেতি প্লান কৰিছোঁ।